Hello students, this is part 4 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 3 to চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু last video টোত আমি discuss কৰিছিলো value of a polynomial কেনেকৈ ওলাব পাৰি আৰু zero of a polynomial মানে কি হয়। But don't worry, যদি তোমালোকে miss কৰিছা then pause this video, আগৰ part টো চাই concept খিনি এবাৰ বুজি লোৱা, lesson 3 link তোমালোকে description আৰু pin comment ত পাই যাবা and then come right back. আৰু যদি তুমি আগৰ ভিডিওটো চাই আহিছা then let's continue. So এতিয়া আহিল আমাৰ finding the zeros of a polynomial. তো zero কি হয় আমি তো গম পাইছো যে এনেকুৱা এটা নাম্বাৰ যেটো নাম্বাৰ x ৰ জায়গাত পুট কৰি দিলে সেই পলিনোমিয়ালটোত গোটে পলিনোমিয়ালটোৰ ভ্যালুটোৱে 0 হৈ যায় হয়নে তাৰ মানে আমি এনেকৈ ক'ব পাৰো না যে এটা পলিনোমিয়ালত যেটো x ৰ ভ্যালু হ'ব সেই ভ্যালুটোৱে পলিনোমিয়ালটোক যেতিয়া স্যাটিসফাই কৰে তেতিয়া তাৰ আনসাৰ 0 আহে ৰাইট তো এটো চোৱা এটো তো টপিক তোমালোকৰ কাৰণে একদম ইজি হ'ব কিয় ইজি হ'ব জানা কাৰণ তোমালোকে ক্লাস 8 ত অলৰেডি লিনিয়াৰ ইকুৱেচন ইন ওয়ান ভেৰিয়েবল সলভ কৰিব শিকি আহিছা তাৰ লগতে তোমালোকে মিডল টাৰ্ম ফেক্টৰাইজেচনো শিকি আহিছা কাৰেক্ট তথাপি মই আকৌ এবাৰ বস্তুখিনি ডিসকাস কৰিম বাট তোমালোকৰ মাইন্ডত যাতে এই বস্তুটো সোমাই থাকে যে এটো ইমান আকৌ টান টপিক নহয় এটো টপিকটো ইজি আৰু এবাৰ যেতিয়া তোমালোকে কনসেপ্টখিনি ভালকে ক্লিয়াৰ কৰিবা তোমালোকে চাবা যিকোনো টাইপৰ কোৱেশ্চনে তোমালোকৰ কাৰণে ইজি হ'ব ঠিক আছে সো এটো চোৱা finding the zeros of a polynomial. So if px equal to ax square plus bx plus c is a polynomial, then we can find the zeros of the polynomial by solving px equal to 0. So যেহেতু আমাক polynomialটোৰ ভ্যালুৱে 0 লাগে so যেহেতু আমাক গোটে polynomialটোৰ ভ্যালু 0 হ'ব লাগে so আমি কি কৰিম আমি px equal to 0 কৰি দিম মানে সেই polynomialটোক 0 ৰ লগত কম্পেয়াৰ কৰিম আৰু 0 ৰ লগত যেতিয়া এবাৰ কম্পেয়াৰ কৰিম কৰাৰ পিছত আমি polynomialটো যদি সলভ কৰো সলভ কৰি পেলে যেতিয়া x ৰ ভ্যালু পাম হেতুৱে আমাক 0 দি দিব polynomialটো হয়নে তো এটা চোৱা if px equal to x minus 5 then find the zero of the polynomial so basically x minus 5 ত x ৰ জায়গাত কি ভ্যালু বহালে পলিনোমিয়ালটোৰ ভ্যালু 0 হৈ যাব এটোটো আমি দেখিয়ে গম পাইছো যে আমি এটা x ৰ জায়গাত 5 বহাম হয়নে যদি x ৰ জায়গাত 5 বহা 5 minus 5 0 হৈ যাব বাট দেন এটো ইজি এক্সাম্পল তো মই কিয় দিছো সো দ্যাট বাকি যিমান কিটা কমপ্লিকেটেড এক্সাম্পল আছে এটা তোমালোকে বুজি পোৱা সো ইয়াতে কি কৰিম ওলাবৰ কাৰণে আমি কি কৰিম let px equal to 0 so মোক px ৰ ভ্যালুটো 0 লাগে so মই তাক ইকুৱেল টু 0 কৰি দিলো so এতিয়া px মানে আছিল x minus 5 equal to 0 তাৰ পৰা x ৰ ভ্যালু কি পাম ইফালে আছে -5 হেতু যদি মই ৰাইট হ্যান্ড সাইডত লৈ যাও হেতু হৈ যাব +5 বাস so since x equal to 5 তাৰ মানে p of 5 হৈ যাব 0 right therefore x equal to 5 is a 0 of px এই স্টেটমেন্টটো লিখি দিবা পাৰিলে লিখিলেও বাৰু ভুল নহয় বাট ষ্টিল লিখি দিবা নেক্সট আছে if px equal to 3x minus 2 then find the zero of the polynomial so again same বস্তু কৰিম আমি কি কৰিম let px equal to 0 তাৰ মানে 3x minus 2 equal to 0 so এটা কি কৰিম এটা আগতে 2 টো আমি রাইট হ্যান্ড সাইডত লৈ যাম so 3x equal to plus 2 হ'ব লেফট হ্যান্ড সাইডত মাইনাস আছিল ইফালে প্লাস হৈ যাব and then x equal to 2 by 3 easy so আমি লাষ্টত কি লিখি দিম আমি therefore x equal to 2 by 3 is a 0 of px right I hope তোমালোকে বুজি পাইছা কিবা যদি ডাউট থাকে মোক কমেন্ট সেকশনত জনাব নাপাহৰিবা নেক্সট আহিল আমাৰ এটা ইম্পৰ্টেন্ট বস্তু বহুত বেছি ইম্পৰ্টেন্ট হৈছে ডিভিজন অফ এ পলিনোমিয়াল বাই এ পলিনোমিয়াল so division of a polynomial by a polynomial যদি তোমালোকে কৰিব পাৰা তোমালোকে কিউবিক পলিনোমিয়াল ফেক্টৰাইজ কৰিব পাৰিবা এটো তোমালোকে ক্লাস 10 তো পাবা and then এটো ক্লাস 12 তো আছে 12 ত যেতিয়া ইন্টিগ্ৰেল ক্যালকুলাস কৰিবা তাৰো এটা কোৱেশ্চন আছে এক্সাৰসাইজ 7.2 যত ডিভিজন অফ এ পলিনোমিয়াল বাই এ পলিনোমিয়াল লাগা হয় so এটো বস্তু ইমান ইম্পৰ্টেন্ট হয় যে ইয়াৰ পৰা ক্লাস 12 লৈকে তোমালোকৰ কবাত নহয় কবাত কাম আহিয়ে থাকিব so ভালদৰে চাবা কেনেকৈ এটা পলিনোমিয়ালক বেলেগ এটা পলিনোমিয়াল দি আমি ডিভাইড কৰিব পাৰো divide px equal to this by gx equal to this এতিয়া যেতিয়া তোমালোকে ডিভাইড কৰিব কাৰণে লিখি লবা সদায় কেনেকৈ লিখিবা সদায় তোমালোকে লিখিবা x ৰ ডিক্ৰিজিং অৰ্ডাৰ অফ পাৱাৰত x ৰ সদায় হাইয়েস্ট পাৱাৰটো আগত হ'ব দেন নেক্সট পাৱাৰ যদি কোনবা এটা টার্ম নাথাকে বা সাপোজ কোনবা এটা পাৱাৰ যদি নাথাকে তেতিয়া তোমালোকে সেই জায়গাটো খালি এৰি দিবা বুজি পোৱা নাই মই গম পাইছো তো সোৱা এবাৰ কেনেকৈ কৰো so ইয়াতে px equal to আছে কি x plus 3x square minus 1 so এটো মই অলপ মডিফাই কৰি ডিক্ৰিজিং অৰ্ডাৰ লিখিম so 3x square plus x minus 1 লিখিলো
আৰু এইটো লিখিম কেনেকৈ x প্লাছ 1 হৈছে সো আমি কি কৰিম সদায় x ৰ হাইয়েষ্ট পাৱাৰ লিখিম দেন নেক্সট পাৱাৰ সেনেকৈ গৈ গৈ লাষ্টত লিখিম আমি সদায় কনষ্টেণ্ট টাৰ্মটো সো আমাক px ক ডিভাইড কৰিব লাগে gx দি সো এইটো চোৱা এতিয়া x plus 1 দি আমি ডিভাইড কৰিম 3x square plus x minus 1 মই অলপ পাতলকৈ লিখিছোঁ যাতে তোমালোকৰ বুজাত ইজি হয় এতিয়া চোৱা এতিয়া ডিভিজনটো ইমানো টান নহয় ডিভিজনটো ইজি ফাৰ্ষ্টতে তোমালোকে সদায় চাবা কি ফাৰ্ষ্ট টাৰ্মকেইটা চাবা বাকী টাৰ্মকেইটা যিহে আহি থাকক নিজে মিলি যাব সেইকেইটা ইয়াতে ফাৰ্ষ্ট টাৰ্ম আছে x আৰু ইয়াতে ফাৰ্ষ্ট টাৰ্ম আছে 3x square ইজি সো তোমালোকে চোৱা এতিয়া x ৰ লগত কি মাল্টিপ্লাই কৰিলে 3x square পাবা x ৰ লগত কি মাল্টিপ্লাই কৰিলে 3x square পাবা x ৰ লগত আমি 3x মাল্টিপ্লাই কৰিম হয়নে x into 3x 3 x into x মানে x square so x into 3x কৰিছো এতিয়া কি হ'ব আমাৰ এই x টোৰে এবাৰ ইয়াক মাল্টিপ্লাই হ'ব আৰু এই 1 টোৰে এবাৰ ইয়াক মাল্টিপ্লাই হ'ব so দুইটাকে আমি সেম নাম্বাৰ দি মাল্টিপ্লাই কৰিম বেসিক্যালি so x into 3x 3x square 1 into 3x 3x এইখিনি হৈ গ'ল এটা কি কৰিম আমি নরমাল ডিভিজনত কি কৰিছিলা নরমাল ডিভিজনত আমি উপৰ নাম্বাৰটো বা তলৰ নাম্বাৰটো মাইনাস কৰিছিলো ইয়াতো মাইনাস কৰিম মাইনাস কৰিলে কি হ'ব কিন্তু এটা বস্তু মনত ৰাখিবা সবৰে সাইনবোৰ চেঞ্জ হৈ যাব এটো পজিটিভ 3x স্কয়াৰ আছে এটো হৈ যাব নেগেটিভ 3x স্কয়াৰ এটো আছে পজিটিভ 3x এটো হৈ যাব মাইনাস 3x ইজি সো এটা সোয়া 3x স্কয়াৰ মাইনাস 3x স্কয়াৰ এইটো যেটো 3x স্কয়াৰ আছিল এটো আৰু এটো ক্যান্সেল আউট হ'ব বিকজ প্লাস মাইনাস 0 হৈ যাব বাকি থাকিল আমাৰ কি x minus 3x x minus 3x হ'ব minus twice x minus 1 right so minus twice x minus 1 এতিয়া again আমি কি কৰিম হে আগৰ প্ৰসেছটোৱে ফলো কৰিম এতিয়া আমি সেম স্টেপ ৰিপিট কৰিম কাৰ লগত যে এই ফাৰ্স্ট টাৰ্মটো সোৱা আৰু ইয়াৰ ফাৰ্স্ট টাৰ্মটো সোৱা এইখিনি চালে হল অকল so again x ৰ লগত কি মাল্টিপ্লাই কৰিলে minus 2x পাবা minus 2 হয়নে x ৰ লগত -2 মাল্টিপ্লাই কৰিলে -2x পাম সো এতিয়া अगेन x দি এবাৰ -2 মাল্টিপ্লাই হ'ব 1 দি এবাৰ -2 মাল্টিপ্লাই হ'ব সো এটো হৈ যাব -2x আৰু প্লাস ইনটু মাইনাস মাইনাস 2 1 যা 2 সো এতিয়া কি হ'ব আকৌ মাইনাস কৰিলে কি হ'ব সাইনবোৰ চেঞ্জ হৈ যাব -2x আছিল +2x হ'ব -2 আছে +2 হ'ব so yare -2x yare +2x cancel হৈ যাব আৰু থাকি যাব কি -1 + 2 -1 + 2 মানে 1 right so এনেকে আমি ডিভাইড খিনি কৰিব পাৰো ডিভাইড খিনি কৰা হোৱাৰ পিছত এটা সোৱা px আছিল কিমান px মানে হল আমাৰ 3x স্কয়াৰ + x - 1 gx দি আমি ডিভাইড কৰিছিলো ন so gx আছিল আমাৰ x + 1 এতিয়া বাকি যিকিটা ভ্যালু পালে হিয়তো কি বুলি কও আমি এটো কি বুলি কও এটো কো আমি কোয়েশ্চন বুলি কও হয় না this is quotient and this is remainder so quotient হয় so এটো আমি কি বুলি লিখো q of x বুলি লিখো qx = 3x - 2 আৰু এটো লিখো আমি rx মানে remainder in terms of x ইয়াতে x তো নাই বাৰু so ইয়াতে remainder পাই যাম আমি 1 so এনেকে তোমালকে division of a polynomial by a polynomial কৰিব পাৰা আমি আৰু কিছুমান एग्जांपल চাম so that এখিনি কনসেপ্ট ভালকে ক্লিয়াৰ হওক তোমালোকৰ নেক্সট एग्जांपल টো মই দিছো হেতু হৈছে px = this by gx = this so ইয়াতে চোৱা ইয়াতে অলৰেডি x ৰ পাৱাৰ কিটা ডিক্ৰিজিং অৰ্ডাৰত আছে কিন্তু x to the power 3 পিছত কি আহিব লাগিছিল x to the power 2 আহিব লাগিছিল কিন্তু হেতু ইয়াতে নাই so তাৰ কাৰণে আমি কি কৰিম অলপমান স্পেস এৰি দিম এটা চাবা so 3x to the power 4 minus 4x to the power 3 then square ৰ কাৰণে অলপমান জাগা এৰি দিম হেতু হৈ যাব -3x then -1 কিয় জাগাটো এৰি দিম চাবা হা এটা এটো বস্তু যেতিয়া ডিভাইড কৰিম তোমালোকে অটোমেটিক্যালি গম পাবা যে জাগা এৰাটো কিয় নেসেসারি হয় আৰু এটো আছে আমাৰ x - 1 so again আমি এটা কি কৰিম অকল ফাৰ্স্ট টাৰ্ম কিটা কনসিডাৰ কৰিম ৰাইট x ৰ লগত কি মাল্টিপ্লাই কৰিলে 3x to the power 4 পাবা x ৰ লগত 3x to the power 3 মাল্টিপ্লাই কৰিলে 3x to the power 4 পাম so eto 3x to the power 4 and then so ebar x di multiply hol ebar 1 dio multiply hobo so minus 1 into 3 3x to the power 3 eto hoy gol nohoy
দেন কি আছিল আমাৰ দেন আছিল আমাৰ সাইনবোৰ চেঞ্জ হৈ যাব প্লাস আছে মাইনাস হ'ব মাইনাস আছে প্লাস হ'ব তাৰপিছত কি হ'ব 3x to the power 4 minus 3x to the power 4 cancel এফালে আছে minus 4x cube plus 3x to the power 3 so minus 4 plus 3 কিমান হ'ব minus x to the power 3 আৰু ওপৰৰ পৰা এইকেইটা নমাই আনিব পাৰা তোমালোকে হৈছে এতিয়া again same process repeat তোমালোকে চাবা only the first term এইটো first term আৰু এই first term দুসা so x ৰ লগত কি মাল্টিপ্লাই কৰিলে minus x to the power 3 পাবা so আমি মাল্টিপ্লাই কৰিম minus x to the power 2 right so x ৰ লগত যদি minus x to the power 2 মাল্টিপ্লাই কৰো মই পাম minus x to the power 3 আৰু so এবাৰ x এ দি এক মাল্টিপ্লাই হল এবাৰ 1 দিও মাল্টিপ্লাই হ'ব so minus minus হৈ যাব plus আৰু 1 into x square so এটো কাৰণে এই জাগাটো এৰাটো বহুত ইম্পৰ্টেন্ট আছে কাৰণ তোমালোকে যদি এইখিনি জায়গা স্পেস নেৰিলা হয় আৰু ইয়াতে যদি তোমালোকে -3x লিখি দিয়া হেতু নমাই আনিলে ইয়াতে -3x হৈ গল হয়নে তেতিয়া তোমালোকৰ এটো কনফিউজন হল হয় আৰু তোমালোকৰ সিলি মিস্টেক হোৱাৰ বহুত চান্স থাকিল হয় সো এই কাৰণে যেটো ভেৰিয়েবল বা যেটো পাৱাৰ নাথাকে তাৰ কাৰণে তোমালোকে জাগা এৰি দিবা কাৰণ কবাত না কবাত ক্যালকুলেশনত হেতু আহিয়ে যায় এটা अगेन কি কৰিম সাইন চেঞ্জ কৰিম so minus x square plus minus x to the power 3 আৰু plus x to the power 3 cancel হল then ইয়াত থাকি গল minus x square so এটো ডাইৰেক্টলি আহি যাব minus x square আৰু বাকি থাকিল minus 3x minus 1 এখিনি আহি গল এতিয়া আমি কি কৰিম আমি again same process repeat কৰিম so এটা আকৌ first term গিটা সো তোমালোকে এই first term গিটা so x ৰ লগত কি মাল্টিপ্লাই কৰিলে এই first term গিটা x ৰ লগত কি মাল্টিপ্লাই কৰিলে minus x square পাবা so আমি minus x মাল্টিপ্লাই কৰিম so তেতিয়া পাই যাম আমি minus x square minus minus হৈ যাব plus and then x into 1x again কি হ'ব সাইন কিটা চেঞ্জ হ'ব এটো হৈ যাব প্লাস এটো হৈ যাব মাইনাস so minus আৰু plus cancel হ'ব আৰু minus 3x minus x কিমান হ'ব minus 4x minus 1 right এতিয়া again first term কিটা চাবা অকল so x ৰ লগত কি মাল্টিপ্লাই কৰিলে minus 4x পাবা x ৰ লগত minus 4 মাল্টিপ্লাই কৰিম so এটো হৈ যাব minus 4x minus minus plus 4 1 যা 4 তাৰ পাছত কি হ'ব again sign change হ'ব and then এইকিটা cancel যাব আৰু -1 -4 মানে হৈ যাব -5 ইজি আছিল নে এইকিটা কিন্তু তোমালোকে ৰিপিটেডলি প্ৰ্যাকটিস কৰিবা এবাৰ যেতিয়া প্ৰ্যাকটিস কৰিবা পুৰা কনসেপ্টটো যেতিয়া বহি যাব মাইন্ডত তাৰ পাছত চাবা তোমালোকে যি কোনো ধৰণৰ ডিভাইড কৰিব পাৰিবা সো এটা মই লিখি দিও therefore px equal to 3x to the power 4 minus 4x cube minus 3x minus 1 gx equal to x minus 1 qx equal to 3x to the power 3 minus x square minus x minus 4 and rx equal to minus 5 so etu hoy gol amar question aru etu hoy gol amar remainder I hope তোমালোকৰ এইখিনি কনসেপ্ট ক্লিয়াৰ হৈছে আৰু আমি লাষ্ট এটা एग्जांपल চাম সেই एग्जांपलটো পিছত মই তোমালোকক এটা নতুন কনসেপ্ট এটা বুজাম হেতু হৈছে ফ্যাক্টৰ অফ আ পলিনোমিয়াল এটা ফ্যাক্টৰ কেনেকৈ আহে এটো মই অলপ পিছত বুজাই আছো এতিয়া চাই লও এই লাষ্ট এটো এতিয়া এই কোৱেশ্চনটো চোৱা এই কোৱেশ্চনটোত কি আছে ডিভাইড px equal to x to the power 3 plus 1 by gx equal to x plus 1 so আমি লিখিলো আগতে x to the power 3 তাৰপিছত কি আহিব লাগে x to the power 2 ইয়াতে নাই তো জাগাখিনি এৰি দিম দেন কি আহিব লাগে x to the power 1 হেতু ইয়াতে নাই so তাৰ কাৰণে জাগা এৰি দিম so এইখিনি জাগা মই x to the power 2 এইখিনি কাৰণে x ৰ কাৰণে জাগা এৰিছো and then লাষ্টত লিখি দিম plus 1 ঠিক আছে and then তাক আমি ডিভাইড কৰিব লাগে x plus 1 দি so x ৰ লগত কি মাল্টিপ্লাই কৰিলে x to the power 3 পাম x square so x into x square হ'ব x to the power 3 1 into x square হৈ যাব x square এটো পালো এটা কৰিম আমি সাইন চেঞ্জ so x cube minus x cube হৈ গল ক্যান্সেল থাকি গল কি minus x square আৰু ইফালে plus 1 so x ৰ লগত কি মাল্টিপ্লাই কৰিবা x ৰ লগত মাল্টিপ্লাই কৰিম আমি minus x তেতিয়া পাম আমি কি minus x square 1 into minus x হৈ যাব minus x then কি কৰিম then আমি again সাইন বোৰ চেঞ্জ কৰিম এইকিটা হৈ গল ক্যান্সেল থাকি গল কি x plus 1 ইজি so x ৰ লগত কি মাল্টিপ্লাই কৰিলে x পাবা 1 মাল্টিপ্লাই কৰিম so এটো হৈ যাব x plus 1 আৰু এবাৰ তোমালোকে চোৱা এবাৰ যেতিয়া সাইন খিনি চেঞ্জ কৰিম সব ক্যান্সেল গুছি গৈছে আৰু ৰিমাইন্ডাৰ আহি গৈছে 0 এতিয়া চোৱা
যেতিয়া ৰিমাইণ্ডাৰ 0 আহি যায় তেতিয়া কি হয় সাপোজ 5 দি মই 30 ডিভাইড কৰি আছো 5 6 যা 30 আৰু ৰিমাইণ্ডাৰ পাই গৈছো 0 সো যেতিয়া ৰিমাইণ্ডাৰ পাম তেতিয়া হলে সেই নাম্বাৰ দুটা আমি কি বুলি ক'ব পাৰো সৰু নাম্বাৰটোক ডাঙৰ নাম্বাৰটো ফেক্টৰ বুলি ক'ব পাৰো নে আৰু ডাঙৰ নাম্বাৰটো সৰুটোৰ মাল্টিপল বুলি ক'ব পাৰো নে সো ইয়াতে মই কি ক'ব পাৰিম ইয়াতে মই ক'ব পাৰিম নে যে 30 is a multiple of 5 and 5 is a factor of 30 then আৰু এটা বস্তু চোৱা যিটো নাম্বাৰ দি আমি তাক মাল্টিপ্লাই কৰি আছিলো 6 দি মাল্টিপ্লাই কৰিছো হেতুটো এটা ফেক্টৰ হ'ব ন multiple of 5 and 6 আৰু ইয়াতে কি লিখিব পাৰিম ইয়াতে লিখিব পাৰিম 5 and 6 are factors of 30 ক'ব পাৰিম নে আমি এটো এতিয়া এই কনসেপ্টটোকে ইয়াৰ লগত আমি ৰিলেট কৰি চাম এতিয়া চোৱা সো আমি ক'ব পাৰিম নে since আমি ইয়াতে ৰিমাইণ্ডাৰ 0 পাইছো সো x to the power 3 plus 1 is a multiple of x plus 1 and x square minus x plus 1 or x plus 1 and x square minus x plus 1 are factors of x to the power 3 plus 1 এই কনসেপ্টটো তোমালোকে যেতিয়া কিউবিক পলিনোমিয়াল ফেক্টৰাইজ কৰিবা তেতিয়া বহুত বেছি কামত আহিব এই বছৰ হক ক্লাস 10ত হক বা ক্লাস 12ত হক সো এখানে এই বস্তুখিনি মনত ৰাখিবা নরমালি ডিভিজন অফ এ পলিনোমিয়ালটো তো ইজি বাট দেন তাৰ লগত ৰিলেটেড কনসেপ্টটো হ'ল কি যদি ৰিমাইণ্ডাৰ 0 আহি যায় তেতিয়া হলে কিন্তু কি হ'ব ডাঙৰ যেটো পলিনোমিয়াল আছিল বা যেটো px আছিল px টো বাকি গিটাৰ মাল্টিপল হ'ব আৰু যেটো gx আছে বা যেটো তোমালোকে qx পাবা এটা মই এখানে লিখি দিছো এটো আছিল তোমালোকৰ px এটো হয় তোমালোকৰ gx এটো হ'ব qx যেটো এই gx আৰু qx টো পাবা হেতু কি হৈ যাব px ৰ ফেক্টৰ হৈ যাব মনত থাকিব এখিনি বস্তু আই হোপ তোমালোকৰ এখিনি কনসেপ্ট ক্লিয়াৰ হৈছে তোমালোকে এখিনি বস্তু ভালকে এবাৰ প্ৰেক্টিস কৰা কিবা ডাউট থাকিলে শিওৰলি মোক কমেন্ট সেকশনত জনাব নাপাহৰিবা আৰু এখিনি বস্তু এবাৰ পুৰা প্ৰেক্টিস কৰি পেলাই এবাৰ পুৰা ফ্লুয়েন্ট হৈ লোৱা এখিনি তাৰ পিছত আমি নেক্সট ফেক্টৰাইজেশন বা তাৰ ৰিলেটেড বস্তুখিনি আমি পঢ়িম ঠিক আছে and I'll see you in the next video if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেটস বা ফ্ৰেণ্ডছক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে ম্যাথমেটিক্স বেয়া পায় and I will see you in the next one